যিহেতু মহাশিৱৰাত্ৰি সেইকাৰণে আমাৰ ইয়াত যিহেতু প্ৰতিবাৰে পাতে এইবাৰো পাতিছে এতিয়া আমি সেইকাৰণে আহিছোঁ যিহেতু আৰু মামটো আহিছে বাৰু আজি মানে ৰাতিয়ে মিঠৈ চিঠৈ চব বনাই থৈ দিম এতিয়া কাইলৈ অলপ সোনকাল হয় আৰু মানে সহজে থাকে এতিয়া আমি অলপ দেখামগৈ কেনেদৰে ধুনীয়াকৈ বনাই ৰাখিছে মই অলপ দেখাম কবিতা উপকায় মই বাহ্য অভ্যন্তৰ